মাছ আহিলে ন এইবিলাক জাল ডাঙৰ ডাঙৰ জাল লাগে অ ইয়াত আপোনাৰ ডাঙৰ মাছ নাহিব নহয় এবাৰ চিলভাৰ ঢেৰ উঠিব চিলভাৰ ঢেৰ আহিব এবাৰ এই জেংডাল লাগি যাব নেকি জালটো মতে জেংডালে জেং কৰি দিলে মই ক'লো এইখিনি চিলভাৰ মাছখিনি কি কৰিব আৰু সিহঁতে ইমান দামী মাছটো তাত দিটো লাভ নাই নহয় জানো তাকে তাকে বেয়া পাব বৰবাদহে হ'ল এইটো ক'ত নিব কৈছা ক'ত নিব এইফালে এইফালে পাৰলে মাছ ধৰি আছে বুলি ক'লে তোমাক কি বিচাৰিলে